মহানগরীর পর নিখোঁজ তিন ছাত্রীক উদ্ধার আরক্ষী সোনাপুরের পর উদ্ধার করে 17 ফেব্রুয়ারীর পর নিরুদ্দেশ হয়ে থাকা ছাত্রী তিনগুলীক বান্ধবীর ঘরলে যাও বলে তিনদিনে উভতি অহা নাছিল নবম শ্রেণীর ছাত্রী কেগুলী। নলবাৰীৰ বৰহৰকুছিত চাঞ্চল্যকৰ ঘটনা, ঘৰৰ ভিতৰত উদ্ধাৰ, মাতৃ আৰু বিশেষভাৱে সক্ষম পুত্ৰৰ মৃতদেহ, বিষ খুৱাই মাতৃপুত্ৰক হত্যাৰ সন্দেহ, ঘটনাৰ পিছতে সন্ধানহীন পিতৃ জগদীশ হালৈ। নগাঁও সমষ্টিৰ পৰাই লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পূৰ্ণ সম্ভাৱনা সাংসদ গৌৰৱ গগৈ, কংগ্ৰেছ হাইকমাণ্ডক জনালে গৌৰৱ গগৈ। নগাঁৱৰ সম্ভ্ৰান্ত হোটেলত প্ৰদ্যুৎ বৰদলৈৰ ঘনিষ্ঠ নেতাৰে বৈঠক গৌৰৱ গগৈ। খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছৰ শুভাৰম্ভ, সৰুসজাই ষ্টেডিয়ামত আৰম্ভৰ পুনৰ উদ্বোধনী অনুষ্ঠান, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় মন্ত্ৰী ক্ৰীড়ামন্ত্ৰী অনুৰাগ ঠাকুৰৰ উপস্থিতিত বৰ্ণাঢ্য অনুষ্ঠান, নিশা পাপনৰ সংগীতানুষ্ঠান। কেন্দ্ৰৰ 5 বছৰীয়া চুক্তিৰ প্ৰস্তাৱ নাকচ কৃষকৰ, বুধবাৰৰে পৰা পুনৰ কৃষকৰ দিল্লী চলো প্ৰতিবাদী কাৰ্যসূচী, সংযুক্ত কিষাণ মৰ্চাই কেন্দ্ৰৰ প্ৰস্তাৱ নাকচ কৰাৰ পাছতে কৃষকৰ পুনৰ প্ৰতিবাদৰ সিদ্ধান্ত।